আই স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আৰু যিহেতু আপোনালোকে গমে পাইছে দেৱালী আহিছে, যিহেতু দেৱালী আহি আছে আৰু দেৱালী বুলি ক'লেই পানবাৰী কালী পূজা। তো আমি আছোঁ বৰ্তমান পানবাৰী বজাৰত। তো এইফালে চাওক নাগৰদলা আৰু বহুতখিনি বস্তু আছে, দেখাই আছোঁ। এইফালে আছে মটকা গোৱা, চব বচ্চাই মেইন বস্তু হৈছে আমাৰ এইখন বাহনখন আপোনালোকে বহুতে জানে। RX 100 একোৱে নাই, চাওক একো নাইয়ে, কিন্তু এইখন বাইকৰে পুৰা জুই হিট একদম জীৱনত নালাগে। চাইলেঞ্চাৰ এইফালে চাওক আপোনালোকে, এইফালে নাইয়ে, জীৱনত মানে অপ্ৰয়োজনীয় বস্তু চব উলিয়াই দিয়া হৈছে। সেইবাৰে সেই ওপৰত যাব, ডিম্পুদাৰ এটা বিখ্যাত ডাইলগ আছিল, হয় চাওক মই বাইকখন দেখাই দিছোঁ, বাইকখনত যি যি প্ৰয়োজনীয় সেইবিলাকহে আছে। এই বাইকখনে মোক এটা কথা শিকালে যে জীৱনত যদি ওপৰলৈ উঠিব লগা হয় যিবিলাক প্ৰয়োজন নোহোৱা বস্তু জীৱনত সেইবিলাক বাদ দিব লাগিব। এই বাইকখনত চাওক মাতগাৰ চাতগাৰ খুলি থৈ দিছে, তো আপুনিও জীৱনৰ পৰা প্ৰয়োজন নোহোৱা বস্তুবিলাক বাদ দি দিয়ক, তেতিয়াহে ওপৰত উঠিব পাৰিব। তো এইফালে দেখাই আছোঁ আমি বহুত বিভিন্ন হৈছে বস্তু বনাই আছে। আৰু পাঁচদিন ছয়দিনমান পিছত, ছয়দিন পিছত হ'ব পূজা। ইফালে আমাৰ এই দৌল, এইটো মন্দিৰ, আৰু এইফালে এই কালী মন্দিৰটো আছে, সেইফালে দেখাই আছোঁ। সেই যিহেতু আজি বজাৰ, তো বজাৰত বহুত আছে এইফালে, আৰু এইফালে অ' চাইলেঞ্চাৰ RX 100 নেকি, হয়নে নহয়, RX 100 চাইলেঞ্চাৰ খুলি পেলাই দিছে। ইফালে এইটো কি বুলি কয়, ব্ৰেক ডান্স, এইফালে বহুত বস্তু আছে। দেখিছে ভীমৰ থালি, ইয়াতে বহুত মানুহ উঠিব ঘূৰিব ভীমৰ দৰে। ভীমৰ থালি, এইফালে কাম চলি আছে, ভীমৰ থালিৰ কাম চলি আছে। এই নাগৰদলা হ'ব, নাগৰদলা আছে ছটা ভীম, মাথা চা ফাটি গৈছে। এইটো হ'ল নাগৰদলা বিখ্যাত বস্তু, বিছবাৰমান উঠিম, বিছবাৰমান ছয় ৰাউণ্ড বোলে, হা ছয় ৰাউণ্ডত কেই টকা, পঞ্চাছ টকা, সত্তৰ টকা, বিছ দিন সত্তৰ ছয় ৰাউণ্ড হৈ। তো আমি সিফালৰ পৰা আহি আহি বৰ্তমান আহি পালোঁ একদম মন্দিৰ প্ৰাংগণত। তো ইফালে এক্সপ' ইমান দীঘল এক্সপ' ইফালে মন্দিৰৰ আগত আছে, যে শ্ৰী শ্ৰী কালিমাৰ মন্দিৰ। কেনেকুৱা পূজা, কেনেকুৱা হ'ব এইবাৰ পূজা, ধামাকা হ'ব, ধামাকা হ'ব না, বহুত বছৰ মূৰত, বহুত বছৰ মূৰত আজি বহুত ধামাকা হ'ব এইবাৰ। খৰাণা